নমস্কাৰ। মোৰ শ্ৰদ্ধাৰ কবি নীলমণি ফুকন ডাঙৰীয়াৰ এটি কবিতা মই আবৃত্তি কৰিম। মোৰ এটি প্ৰিয় কবিতা। কবিতাৰ শিৰোনাম ওলমি থকা গোলাপী জামুৰ লগ্ন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা। সেই হৃদয়ৰ ভৰাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই। ক্ৰমশঃ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি। অন্তৰ আৰু অন্তৰ খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰৰ পাগল দিয়া। ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান। সেই হৃদয়ৰ ভৰাডালত ওলমি থকা গোলাপী জামুৰ লগ্ন। বতাহৰ সূক্ষ্মতাৰ গভীৰত নিশাৰ উন্মুক্ত বাঁহী। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা। ধন্যবাদ।